যাব লাগে মই একো নাজানো এতিয়া মই বিচাৰিব লাগিব So hey guys, good afternoon. ভাবিছিলো ব্লগটো ঘৰৰ পৰা ষ্টাৰ্ট কৰিম বুলি কিন্তু ইমান লৰালৰিকে জল্দিত ওলাই আহিছোঁ যে ষ্টাৰ্ট কৰাটোৱে লেট হ'ল আৰু এতিয়া 1:30 বাজি গ'ল চ' অকণমান লেটলিয়ে ষ্টাৰ্ট কৰিছোঁ একচুৱেলি মই ওলাই আহিছোঁ অকণমান কামত আৰু মই হাজবেণ্ড অফিচত আছে চ' মই এতিয়া গৈ আছোঁ থানেলৈ যিটো মোৰ অকণমান পাৰ্চনেল ৱৰ্ক আছে আৰু ইমান বেছি গৰম চ' মই কেব বুক কৰি আহিছোঁ আৰু মোৰ আজি যিহেতু ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ হয় মই থানেলৈ একচুৱেলি অকলে অহা নাই কেতিয়াও আজি ফাৰ্ষ্ট টাইম আৰু লোকেলত আহিবলৈ লোকেলৰো এনেকুৱা কথা লোকেল ট্ৰেইনৰ মানে মই অকলে কেতিয়াও অহা নাই মানে যিমানবাৰ আহিছোঁ হাজবেণ্ডৰ লগতে আহিছোঁ চ' মোৰ এনেকুৱা এটা এক্সপিৰিয়েঞ্চ নাই অকলে অহাৰ চ' ভাবিলোঁ এতিয়া কেবতে যাওঁ আৰু আহিবৰ সময়ত চাওঁ অকণমান এক্সপিৰিয়েঞ্চ কৰিম এনেও মানুহে ট্ৰাই কৰি থাকিব লাগে যাতে কমফৰ্ট জ'নৰ পৰা ওলাই মেলি এটা নতুন এক্সপিৰিয়েঞ্চ গেইন কৰিবলৈ চেষ্টা কৰিব লাগে চ' ময়ো ভাবিলোঁ অকলে আজি যাওঁ তেনেকৈ মুম্বাইখন আচলতে অকলে ঘূৰা হোৱাই নাই মই যিমানবাৰ ওলাই গৈছোঁ সিমানবাৰ হাজবেণ্ডৰ লগতে ওলাই গৈছোঁ চ' অকলে মই কৰা নাই এতিয়ালৈকে চ' সেয়া আৰু এদিন নহয় এদিনটো ষ্টাৰ্ট কৰিবই লাগিব চ' হোৱাই নট টুডে চ' সেইটো কাৰণে আজি ওলাই আহিছোঁ মোৰ অলপমান সেয়াৰ পাৰ্চনেল কাম আছে হাজবেণ্ডৰ যিহেতু অলপো সময় নাই মানে সি আহিবৰ কাৰণে যিহেতু ৱৰ্কিং ডে' হয় গতিকে সি একেবাৰে টাইম নাপায় আৰু মই ৱৰ্কিং ডে'জত নাহিলেও নহয় কাৰণ মোৰ অফিচিয়েল ৱৰ্ক হয় গতিকে উইকেণ্ডত বন্ধ হৈ থাকে চ' সেইটো কাৰণে ওলাই আহিছোঁ আৰু বাহিৰত বহুত বেছি গৰম সেয়াই আৰু আপডেটটো চ' ভাবিছোঁ এতিয়াৰ পৰা ব্লগটো কণ্টিনিউ কৰোঁ আৰু মই দেখাই যাম আপোনালোকক মোৰ আজিৰ এক্সপিৰিয়েঞ্চখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চ' চাওঁ আহোঁতে পাৰিলে লোকেল ট্ৰেইনত অহাৰো ট্ৰাই কৰিম অকলে চ' সেয়া আৰু অকণমান নাৰ্ভাছনেছ আছে তথাপিতো আপোনালোক আছেতো লগত চ' ঠিক আছে ষ্টাৰ্ট কৰোঁ আজি জাৰ্ণিটো বিচাৰি আহি আছোঁ কাৰণ এইখিনি মোৰ কাৰণে অলপ ইউনিক হয় মই আগে পিছে অহা নাই চ' সেই আৰু অকণ বিচাৰিব লগা হ'ল বাট ইটছ অ'কে বাহিৰত বহুত বেছি গৰম চ' সেয়া আৰু অলপমান বিচাৰি আছোঁ এতিয়া ফাইনেলি মই ডেষ্টিনেশ্যন পালোহি আৰু মই এতিয়া কামখিনি কৰি লওঁ তাৰপিছত অলপ থানেখন আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম এইটো হৈছে থানে ৰেলৱে প্লেটফৰ্ম য'ত মই কিউ কৰি আছিলোঁ টিকেট ল'বৰ কাৰণে টিকেট এইটো হৈছে থানে ষ্টেচন আৰু বহুত ডাঙৰ ষ্টেচন হয় বেছি ভিৰ হৈছে আৰু মই ৰিয়েলি ডোণ্ট ন' মোৰ কোনফালে যাব লাগে মই একো নাজানো এতিয়া মই বিচাৰিব লাগিব লিটাৰেলি আই ডোণ্ট হেভ এনি আইডিয়া ক'ত যাম কি কৰোঁ
বিচাৰি বিচাৰি গৈ আছোঁ বাছ নম্বৰ I don't know where to go আৰু এইটো চব ফাইনেলি মই লোকেলত উঠিলোঁ আৰু এইটো হৈছে লেডিজ ব'ট আৰু চব লেডিজ অকলে ফাৰ্ষ্ট টাইম আহিছোঁ ঘৰ পালেগৈ হয় আৰু এতিয়া আৰু এনেদৰে কিছুমান সৰু সুৰা বিজনেছ ট্ৰেইনতে চলি থাকে ভাল লাগে তেওঁলোকে বহুত কষ্ট কৰি খায় ফাইনেলি মই পাই গ'লোহি মোৰ লোকেল ষ্টেচন মোৰ লোকেল এৰিয়া পাই গ'লোহি আৰু বিৰাটেই ভাল লাগিলে আহি ইট ৱাজ নাইচ এক্সপিৰিয়েঞ্চ অকলে ফাৰ্ষ্ট টাইম আহিছোঁ কথা পাতিম আৰু লোকেল ষ্টেচন পালোহি আৰু এতিয়া অটো লৈ ঘৰলৈ গৈ আছোঁ অটো এখন ল'ব লাগিব ত' সেয়াই আছিলে এক্সপিৰিয়েঞ্চ আৰু গোটেই কথাখিনি ভালকৈ কমকৈ ঘৰত গৈ অটোত বহিলোঁ আৰু ইমানেই বেছি এক্সাইটেড হৈছোঁ আপোনালোকৰ লগত এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰিবলৈ যে ঘৰলৈ যোৱাৰ আগতে মই ভাবিলোঁ শ্বুট কৰোঁ কথাটো এনেকুৱা হ'ল যে মই যাওঁতে গৈছিলোঁ কেবত আৰু কেবত মোৰ খৰচ হৈছিলে 550 অ'কে আৰু মোৰ ট্ৰেইনত মোৰ খৰচ হৈছে 12 ৰুপিজ আৰু ফাৰ্ষ্ট ডিফাৰেঞ্চ আৰু ছেকেণ্ড হৈছে মই কেবত যাওঁতে মোৰ 1 ঘণ্টা লাগিছে উইদাউট ট্ৰাফিক কিয়নো ট্ৰাফিক আজি অকণমান কম আছিলে চ' মই 1 ঘণ্টাত ডেষ্টিনেশ্যন পাই গৈছিলোঁ আৰু ট্ৰাফিক থকা হ'লেতো আৰু বহুত সময় লাগিলেহেঁতেন সেইটো ক'ব নোৱাৰোঁ আৰু মই ট্ৰেইনত আহি পাওঁতে লাগিলে 15 মিনিটছ তাৰমানে কিমান বেছি প্ৰফিটেবল চাওক এনিৱেজ পইচাটো মেটাৰ নহয় কিন্তু পইচাটোও মেটাৰ অফ কৰ্চ কিন্তু যিখিনি আমি কেতিয়াবা এদিন ওলাই যাওঁ কিন্তু যিখিনি ৰেগুলাৰ মানুহ ওলাই যায় সেইখিনিৰ কাৰণে মানে লোকেল ট্ৰেইন বেষ্ট আৰু ইয়াৰ এনেও 90% মানুহে লোকেল ট্ৰেইনেই প্ৰিফাৰ কৰে যিখিনি ৰেগুলাৰ আপ ডাউন কৰে যিহেতু কমাৰ্চিয়েল প্লেচ আৰু ৰেচিডেঞ্চিয়েল প্লেচৰ মাজত বহুত ডিষ্টেঞ্চ হৈ যায় ইয়াৰ প্লেচবিলাকৰ মাজত বহুত ডিষ্টেঞ্চ হয় গতিকে অফক'ৰ্চ ট্ৰেইনেই প্ৰিফাৰ কৰে আৰু লোকেল ট্ৰেইনেই আৰু সঁচাকৈ মানে মই যিমানবাৰ গৈছোঁ মই হাজবেণ্ডৰ লগত গৈছোঁ গতিকে মই ইমান টিকেট কটা মেলা সেইবিলাক এক্সপিৰিয়েঞ্চ লোৱা নাছিলোঁ চ' আজি মই একদম A to Z নিজে কৰিছোঁ আৰু য়েছ বহুত ভাল লাগিলে আৰু অকণমান ফিয়াৰ এটা আছিলে অকলে যাব পাৰিম নে নাই এনেকুৱা নিচিনা এটা লাগি আছিলে কিন্তু আজি মোৰ সেই বস্তুটো ফিয়াৰটো মানে ভাগিলে চ' সেয়া আৰু নিজৰ কমফৰ্ট জ'নটোৰ পৰা যদি বাহিৰলৈ ওলাই আহিব পাৰে তেতিয়াহ'লে বহুতখিনি এক্সপিৰিয়েঞ্চ কৰিব পৰা যায় আজিৰ মানে ময়ো সেইটো বস্তু শিকিছোঁ আৰু আপোনালোকৰ লগতো সেইটো কাৰণে শ্বেয়াৰ কৰিছোঁ যে কিছুমান বস্তু যেতিয়া নিজে কৰা যায় তেতিয়া লাইফত কিছুমান এক্সপিৰিয়েঞ্চ হয় কিছুমান শিকিবলৈ পায় সেইটো কাৰণে লোকৰ ওপৰত বেছিকৈ ডিপেণ্ড নকৰি যিখিনি পাৰি কৰিব সেইখিনি নিজে কৰিবলৈ চেষ্টা কৰিব লাগে চ' সেয়া অভাৰঅল আজি মোৰ কামখিনি হ'ল বাৰু মোৰ অকণমান বেংক ৰিলেটেড কাম আছিলে চ' সেইখিনি কৰি আহিলোঁ আৰু এতিয়া 4:30 হ'ল আৰু এতিয়া ঘৰলৈ গৈ আছোঁ আৰু বাহিৰত ষ্টিল গৰম বহুত বেছি গৰম সেয়া আৰু ঘৰত এতিয়া অকণমান ৰেষ্ট কৰিমগৈ চ' মই আহি পালোহি আৰু যিহেতু মই লাঞ্চ কৰিয়ে গৈছিলোঁ চ' এতিয়া অকণমান সৰু ভোক এটা লাগিছে চ' সেইটো কাৰণে মই লাচ্চি খাবলৈ লৈছোঁ আৰু এয়া হৈছে মেংগ' লাচ্চি ইয়াত অকণমান নাটছ দি দিছোঁ চ' মোৰ ফেভৰেট হয় এনেকৈ খাই ভাল লাগে চ' সেয়া খাওঁ আৰু আজি অভাৰঅল এক্সপিৰিয়েঞ্চটো মোৰ বহুত ভাল লাগিলে চ' আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ মোক জনাব আৰু সদায় ট্ৰাই কৰিব নিজৰ কামবোৰ নিজে কৰিবলৈ তেতিয়া এটা মানে নিজৰ কনফিডেঞ্চটো বিল্ড আপ হয় আৰু নতুন কিবা এটা শিকাও হয় গতিকে এইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আজি সঁচাকৈ মোৰ বহুত ভাল লাগিছে কিয়নো সেয়া এটা নতুন এক্সপিৰিয়েঞ্চ হ'ল আজি চ' কামখিনিও মোৰ হ'ল সেইটো এটা কথা আৰু এতিয়া তেতিয়াহ'লে এইখিনি মই খাওঁ খাই পেলাই অকণমান ৰেষ্ট কৰি লওঁ যিহেতু মোৰ বহুত ভাগৰো লাগিছে একচুৱেলি ৰ'দটো বহুত বেছি যে সেইটো কাৰণে মোৰ ভাগৰটো বেছিকৈ লাগিছে চ' ঠিক আছে এইখিনি খাই লওঁ খাই পেলাই অকণমান ৰেষ্ট কৰোঁ